বহিরাজ্যত পুনৰ সন্ধানহীন অসমৰ যুৱক কৰ্মসূত্ৰে বহিরাজ্যলৈ ৰেলেৰে যোৱাৰ পথৰ পৰা নিৰুদ্দেশ পছুৱাৰ মজিবুল ৰহমান একদিন এক ৰাতি যোৱাৰ পিছত তেখেতে বেলেগ ষ্টেচনত নামি কাৰোবাৰ নম্বৰৰ পৰা ফোন এটা মাৰিছে মাৰি পেলাই কৈছে কল ৰেকৰ্ডিঙত কৈছে কল ৰেকৰ্ডিং কৰিব লাগে আৰু তেখেতক কোনোবাই মাৰি আছে নগাঁও জিলাৰ দুই নং কচুৱাৰ মজিবুল ৰহমান নামৰ এজন লোক কৰ্মসূত্ৰে গৈছিল কেৰেলালৈ কিন্তু কেৰেলালৈ যোৱা পথতে সন্ধানহীন হ'ল লোকজন শুকুৰবাৰে কেৰেলালৈ যোৱা ৰেলৰ পৰা মধ্যপ্ৰদেশৰ পৰাই নিৰুদ্দেশ হয় মজিবুল ৰহমান নামৰ লোকজন পৰিয়ালৰ লোকে জানিবলৈ দিয়া মতে পৰিয়ালৰ লোকক মজিবুৰে ফোন কৰি কৈছিল কেইজনমান যুৱকে মিলি তেওঁক মাৰধৰ কৰি ক'ৰবাত লৈ যোৱাৰ কথা যিকোনো ল'ৰা এটাৰ নাম কৈছিলে ৰচিদুল ইছলাম নে কিবা নামৰ সি বোলে কিবা হোৱাটছএপত কাক ধৰাই দিছে তাক কি ক্ষেত্ৰত সেইটোতো আমি ক'ব নোৱাৰোঁ ইতিমধ্যে বিগত তিনিদিন ধৰি মজিবুৰৰ কোনো সন্ধান নোপোৱাত পৰিয়ালটোত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে পাঁচটা সন্তানৰ পিতৃ মজিবুৰ পৰিয়ালটোৰ একমাত্ৰ উপাৰ্জনকাৰী মজিবুৰৰ সন্ধান উলিয়াই দিবলৈ কণমানি সন্তানকেইটাই কান্দি কান্দি অসমৰ মুখ্যমন্ত্ৰীক কাতৰ আহ্বান জনায় কোনো লোকে সম্ভেদ পালে 9387018635 নম্বৰত পৰিয়ালৰ সৈতে যোগাযোগ কৰিবলৈ আহ্বান জনাইছে বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট বহিৰাজ্যত পুনৰ সন্ধানহীন অসমৰ যুৱক কৰ্মসূত্ৰে বহিৰাজ্যলৈ ৰেলেৰে যোৱাৰ পথৰ পৰা নিৰুদ্দেশ পছুৱাৰ মজিবুল ৰহমান একদিন এক ৰাতি যোৱাৰ পিছত তেখেতে বেলেগ ষ্টেচনত নামি কাৰোবাৰ নম্বৰৰ পৰা ফোন এটা মাৰিছে মাৰি পেলাই কৈছে কল ৰেকৰ্ডিঙত কৈছে কল ৰেকৰ্ডিং কৰিব লাগে আৰু তেখেতক কোনোবাই মাৰি আছে নগাঁও জিলাৰ দুই নং কচুৱাৰ মজিবুল ৰহমান নামৰ এজন লোক কৰ্মসূত্ৰে গৈছিল কেৰেলালৈ কিন্তু কেৰেলালৈ যোৱা পথতে সন্ধানহীন হ'ল লোকজন শুকুৰবাৰে কেৰেলালৈ যোৱা ৰেলৰ পৰা মধ্যপ্ৰদেশৰ পৰাই নিৰুদ্দেশ হয় মজিবুল ৰহমান নামৰ লোকজন পৰিয়ালৰ লোকে জানিবলৈ দিয়া মতে পৰিয়ালৰ লোকক মজিবুৰে ফোন কৰি কৈছিল কেইজনমান যুৱকে মিলি তেওঁক মাৰধৰ কৰি ক'ৰবাত লৈ যোৱাৰ কথা যিকোনো ল'ৰা এটাৰ নাম কৈছিলে ৰচিদুল ইছলাম নে কিবা নামৰ সি বোলে কিবা হোৱাটছএপত কাক ধৰাই দিছে তাক কি ক্ষেত্ৰত সেইটোতো আমি ক'ব নোৱাৰোঁ ইতিমধ্যে বিগত তিনিদিন ধৰি মজিবুৰৰ কোনো সন্ধান নোপোৱাত পৰিয়ালটোত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে পাঁচটা সন্তানৰ পিতৃ মজিবুৰ পৰিয়ালটোৰ একমাত্ৰ উপাৰ্জনকাৰী মজিবুৰৰ সন্ধান উলিয়াই দিবলৈ কণমানি সন্তানকেইটাই কান্দি কান্দি অসমৰ মুখ্যমন্ত্ৰীক কাতৰ আহ্বান জনায় কোনো লোকে সম্ভেদ পালে 9387018635 নম্বৰত পৰিয়ালৰ সৈতে যোগাযোগ কৰিবলৈ আহ্বান জনাইছে বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট